shadow me. In these deserts I can't look. Hello guys, good morning. Welcome back to my YouTube channel. Azir 8টা বজাতে মই ভিডিওটো আৰম্ভ কৰিছো কাৰণ মই এতিয়া পিঠাগুৰি আৰু নৰসিংহৰ জলপান বনাম ভাবিলো আপোনালোককো অকনমান দেখাই দিও মইনো কেনেকৈ বনাও তাৰ পিছত যাম আজি জেঠাই ঘৰলৈ লকডাউন হোৱাৰ পৰা ভালেমান দিন হল আৰু যোৱাই নাই জেঠাই ঘৰলৈ মাটিও আছে আৰু ভন্টিয়ে মানে ধুনিয়াকৈ এমব্ৰইডাৰী কৰিছে তাকে চাবলৈ যাম হে সিলাইটো মই নাজানো আজি শিকি আহিম মই মানে কৰো সিলাই কিন্তু সেই ষ্টাইলটো মই কৰা নাই আজি শিকি আহিম ময়ো কৰিমহি বলক তেনেহলে দেৰি নকৰি জলপানটো বনাই খাই লওঁ কাৰণ জেঠাই ঘৰতহে আকৌ ভাত খামগে মই ভাত এহাজে খাওঁ আজি জলপানটো খাইয়ে যাম হেতু কাৰণে বলক তেনেহলে পাকঘৰলে প্ৰথমে মই নৰসিংহ পাতকেখিলা চিঙি লওঁ নৰসিংহ মই এমুঠি আনিলো আৰু এখিনি মই ধুনিয়াকৈ সাফা কৰি লৈছো ধুই আৰু এফালে মিক্সি জাৰ এটা লৈছো কাৰণ নৰসিংহখিনি পেষ্ট বনাই ল'ব লাগিব আৰু এফালে ইয়া ভাত খোৱা চাউলৰ পিঠাগুৰি পিয়াজ এটা লৈছো নহৰু দিম আৰু লগতে জলকীয়া দিম আৰু নিমখ হালধি লাগিব এইবিলাক বনাওতে দেখাম নৰসিংহখিনি পেষ্ট বনাই লোৱা হৈ গল আৰু এফালে এখন কেৰাহীত মই তেল গৰম কৰি ললো আৰু এতিয়া পিয়াজখিনি দি লম খিনি অকনমান লৰাই দিছো ৰঙচুৱা হোৱালৈকে ভাজি লম পিয়াজখিনি অকনমান ৰঙচুৱা হোৱা পিছতে মই ইয়া নহৰু থেতেলিয়াই ইয়া দি দিলো আৰু লগতে জলকীয়াও দি দিলো জ্বলাটো আপোনালোকে বেছি খালে বেছি দি ল'ব পাৰিব মই ইয়া 5টা দিলো এখিনি কেঁচা গোন্ধ জলকীয়া মই ভাজি লম পিয়াজখিনি ধুনিয়াকৈ ভাজা হৈ গল এতিয়া ইয়াতে নৰসিংহৰ পেষ্টখিনি দি দিম জোখ অনুসৰি হালধি দি দিলো আৰু ইয়া নিমখো দি দিলো এতিয়া এই নৰসিংহখিনি ধুনিয়াকৈ হিজাই ল'ব লাগিব ইলাক জ্বলি নাযাবলে মই মিক্সিটোতে অকনমান পানী দি এতিয়া দি দিছো ইয়াতে লৰাই দিলো ধুনিয়াকৈ এতিয়া 5 মিনিট মানৰ কাৰণে ঢাকনখন লগাই দিছো আৰু গেছৰ জুইটো অকনমান কমাই দিছো 5 মিনিট মান হিজাৰ পাছত মই ঢাকনখন উদঙাই এয়া লৰাই দিছো এয়া হিজি গল ধুনিয়াকৈ ইয়াতে এতিয়া মই এয়া পিঠাগুৰিখিনি অকনমান পানী দি মই গুলি লৈছো এয়া চাফা কাপেৰে 2 কাপ হল পিঠাগুৰি মইখিনি পানী দি গুলি ললো এনেকুৱা কৰি ললো এতিয়া এইখিনি ইয়াতে দি দিম এয়া আকৌ ধুনিয়াকৈ লৰাই দিছো এতিয়া গেছৰ জুইটো বঢ়াই ললো এয়া গৰম পানী দি দিলো পানী আৰু অলপ দিব লাগিব ইয়া পানী দি দিছো অলপ সময় কাৰণে ইয়া ঢাকন লগাই দিছো 5 মিনিট মান হিজাৰ পাছতে মোৰ জলপান ৰেডি হৈ গল জলপান খাবলৈ উলিয়াই ললো খাই লৈ একেবাৰে জেঠাই ঘৰত লগ পাই আছো আপোনালোকক পুৰা লুকাই থাক এফালে চুটকি বহি আছে এফালে মা আৰু এইফালে জেঠাই আৰু এগৰাকী আমাৰ লাজকৰীয়া ভন্টি লুকাইছে সব আমি আহি পাই গলো হি জেঠাই ঘৰ আৰু আমাক দিছে ইয়া চৰবত খাই লওঁ প্ৰথমে
খাই ল'লোঁ গৰমত আহি আৰু কি কৰোঁ কি নকৰোঁ অকণমান দেখাই থাকিম এয়া জেঠাই ঘৰলৈ আহিলে আমাৰ চুটকিৰ এটাই কাম মানে ওপৰলৈ যোৱা এয়া তাই চিঞৰি আছে ময়ো গৈছোঁ লগতে কি আছে এয়া ওপৰত দুজোপামান ফুল লগাই থৈছে তাকে চাবলৈ মোক এনেকুৱা চিঞৰি আছে ওপৰত আহি গোটেইখন পিটপিটাই ফুৰিছেহি বাহিৰতে অলপ ৰৈ আছোঁ এয়া চাহ তাহ খাই আমি আজৰি হ'লোঁ আৰু জেঠাই বনাই আছে ভাত আৰু মই এয়া ফুলবিলাক চাবলৈ আহিলোঁ এইবোৰ চাওকচোন ইমান ধুনীয়াকৈ লগাই থৈছে ভণ্টিয়ে ইফালেও লগাই থৈছে এইবিলাক এইকেইটা নতুনকৈ আনিছে এনেকৈ ৰাখি থৈছে আৰু এইজোপা বাহিৰত চাওকচোন কিমান ধুনীয়া লাগিছে নামটো কি নাজানো পাছত নাবিচাৰি এয়া ভণ্টিয়ে গাৰু কভাৰ কৰিছে চাবলৈ খুজি আছোঁ খুচৰি আছে লুকা দেখুৱাই দিছোঁ দেই ইমানেই লাজ নহয় এইফালে চুটকি মা পৰি আছে বিচনাতে এয়া গাৰু কভাৰ চাওকচোন ভণ্টিয়ে কৰিছে ইমান ধুনীয়া লাগিছে উলিয়া মোক লাজতে মুখখন উলিয়াবলৈ বেয়া পাইছে তাই এয়া দেখুৱাই দিছোঁ দেই এয়া চাওকচোন দুটা দুটা কৰিছ মজা লাগিছে দেই আৰু এইটো চাওক কেইটা কৰিলি ইয়াত একেলগে অঁ এইটো এটা ঢেৰ কৰিছিলি ধুনীয়া লাগিছে সঁচাকৈ এইবোৰ হ'লনে সেয়াত নাই কৰা নেকি সেইকেইটা গাৰু কভাৰকেইটা সঁচাকৈ বহুত ধুনীয়া হৈছে আৰু সেইকেইটা চাই মেলি কঁঠাল পকি আছিলে এইবাৰ কঁঠাল খাই ল'লোঁ আবেলি হ'ল আমি এতিয়া মামাৰ চেগুন বাগানখন চাবলৈ যাওঁ মই খোপা বন্ধা দেখি চুটকিয়ে উৰণিখন দিবলৈ বাৰে বাৰে যত্ন কৰি আছে মোক জোক ওলাব নি এইখনেই চেগুন বাগানখন দুবছৰ হ'ল নে বাৰু ৰোৱা
এয়া সঁচাকৈ সেউজীয়াৰ মাজত ইমান ভাল লাগিছে। জেঠাই ঘৰলৈ অহাৰ লগতে এয়া বাগানখনো চাই ল'লোঁ। এয়া চাওকচোন ইমান ধুনীয়া লাগিছে, ধুনীয়াকৈ চাফা কৰিও থৈছে বাগানৰ তলখন। আৰু জেঠাই এইফালে চিঞৰি আছে ভাত খাব হৈ গ'ল, আৰু আমি ভাতটো খাই লওঁ। মোৰ ভিডিঅ'টো ইমানতে সামৰণিও মাৰোঁ। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। বাই বাই।